আৰু আজি হৈছে বিজয়া দশমী আৰু এই বিজয়া দশমীৰ দিনা তিহুতনো কেনেকুৱা বা আমাৰ গাঁৱতনো কেনেকুৱা বলক আমি তই ফেলে হাতত আছে বোমা তো হাতত বোমা লৈ কিনে আজি বিজয়া দশমীৰ ভিডিঅটো ষ্টাৰ্ট কৰো বলক তো এতিয়া প্ৰথমতে আমাৰ গাঁৱত যি পূজা হৈছিল সেই পূজাত দেৱীকেইটা উটাই দি কিনে আৰু তিহুত যাব লাগিব আৰু এনেকৈ এতিয়া দুৰ্গা মা উটুৱাই দিয়া হ'ব পানী এনেকৈ ঘূৰি আহিলোঁ তিহুৎসৱ হৈ কিনে এতিয়া ইয়াতে দেৱীকেইটা উটুৱাই দিয়া হ'ল এতিয়া যাব লাগে আমি নেক্সট তাৰমানে তিহুত দুৰ্গা পূজা আৰু এনেকৈ আহিলোঁ দেৱী মানে অটাই আৰু এতিয়া যাব লাগে তিহুত তিহুতো আৰু ধামাকা হ'ব এতিয়া গৈ কিনে ঘৰত ধুনীয়াকৈ ফ্ৰেছ হৈ কিনে যাম ডাইৰেক্ট তিহুত আৰু এনেকৈয়ে আহি পালোঁ তিহু আৰু এনেকৈ আহি পালোঁ দুৰ্গা পূজা এইফালৰ পৰা দেৱী আহি আছে হাতী আৰু মানে হাতী চাতি আহিছে আৰু এনেকৈ হাজাৰ হাজাৰ বোমা এনেকৈ মাৰি কিনে লৈ গৈ আছে দুৰ্গা মাক আৰু এনেকৈ কোনোবাই ট্ৰাকত উঠিছে কোনোবাই ছটা হাতীত এনেকৈ উঠি কিনে লৈ গৈ আছে আৰু এইফালে আছে সৰস্বতী মা এইফালে ইয়াতে ভোগ দি আছে ভোগ লৈ যাওঁ অলপ এনেকৈ ভোগ লৈ লৈছোঁ এতিয়া খাব লাগে ভোগ এইফালে চব ভোগে ভোগ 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 অ কেইটামান পাতি লৈছে কেইটা লৈছা আৰু এইফালে হৈছে আমাৰ মেইন মা দুৰ্গা আৰু ইয়াতে উটুৱাই দিয়া হ'ব দুৰ্গা মাক তিহু নদীত আৰু এনেকৈ আহি পালোঁ আমাৰ তিহুৰ মুখ্য আকৰ্ষণ ৰাৱণৰ সমুখ এতিয়া বলক চাওঁ তো এইটো হৈছে তিহুৰ ৰাৱণ এইবাৰৰ অলপমান বেলেগ টাইপত বনাইছে ৰাৱণটো আৰু চকুত চাকচো এইটো কি জ্বলি আছে চাকচো এইটো লাইট লাইট টাইপত লাফাটো ঘূৰি থাকে চাব দিয়ক মাথাটো ঘূৰি থাকে আৰু যোৱাবাৰ জ্বলাইছিল মানে লেজাৰ মাৰি কিনে জ্বলাইছিল কিবা এনেকুৱা আৰু এইবাৰ অলপমান মুঠটো তাৰমানে মুখখন মুভিং কৰি থকা টাইপত দি দিছে এইফালে ইয়াতে আছে বোমাবিলাক এইবিলাকে চব মাৰা হ'ব আৰু ইয়াতে বোমাই হ'ব ইয়াতে যে আপোনালোকে এই যে বোমাবিলাক যে দেখা পাইছে মানে মোটামুটি 50-60 হাজাৰ টকা নহয় 1.5 লাখ টকা মানৰতে বোমাই আছে আঠাটো যিটো ঘূৰি আছে মুখ কৰি আছে ইয়াৰ পৰা হৈ আছে এই ৰছীকেইডালৰ পৰা তো বলক এতিয়া আমি আমাৰ তিহুনৰ দুৰ্গা পূজা এইবাৰ কেনেকুৱা ধৰণে কৰা হৈছে অলপ আমি কমিটিৰ পৰা কথা পাতোঁ আৰু এনেকৈ আহিলোঁ আজি বিজয়া দশমী বুলি ৰাৱণ ৰাৱণ চাবলৈ আৰু এইফালে খুৰা আছে তো এইবাৰ কেনেকুৱা ধৰণে কি কৰা হৈছে বাকী দোকান পোহৰ এইবাৰ বহুত বেছি বহুত উন্নত ধৰণে কৰা হৈছে আৰু আজি আমাৰ এই বিজয় দশমী পাইছে প্ৰতি বছৰে আমি ৰাৱণ দহন অনুষ্ঠান অনুষ্ঠিত কৰি আহিছোঁ এইবিলাক ৰাৱণ বনাই থৈছোঁ কিমান উচ্চতা 80 ফুট উচ্চতা ৰাৱণ আমাৰ দহন কৰা হ'ব এইবুলি আমাৰ অলপ টেকনিক কৰা হৈছে ৰাৱণৰ যিটো মোৰ ৰাৱণৰ যিটো মোৰ মুখটো অলপ মুভিং কৰে প্লাছ চকুত লাইট জ্বলিছে আচ্ছা এইবিলাক অলপ নতুন ধৰণে চেষ্টা কৰিছোঁ তই হেপি দুৰ্গা পূজা এইবাৰ বিহু দুৰ্গা পূজা বিশেষকৈ বহুত ধুনীয়া হৈছে সকলোৱে নিশ্চয় চাইছে আৰু যিসকলে চোৱা নাই পশ্চিমবংগ ব্লকত চাব আপোনালোকে আৰু কিছুমান পিছত আমাৰ ৰাৱণ 120 মানে অহা বছৰ চাব হ'ব আৰু আহিলে হ'ল কেনেকুৱা হৈছে দাদা এইবাৰ বঢ়িয়া মজা অলপ পিছত এই আকাশ একদম ৰঙীন হৈ যাব তাৰমানে বোমাৰে এনেকুৱা ধৰণে বোমা মাৰিব মোটামুটি 1.5 লাখ টকাৰ বোমাই আনিছে তো আপোনালোকে চাব পাৰে মোৰ পিছত এইটোৱে হৈছে ৰাৱণ আৰু এইফালে দাদা আছে তো দাদা কি ক'ব মানে তিহুত এইটো এটা মূল আকৰ্ষণ দুৰ্গা পূজাৰ আৰু ইমান মানুহ হয় সেইটো মানে দূৰৰ পৰা আপুনি নাহিলে ক'ব নোৱাৰে গতিকে আহিলে ইয়াত গম পায় ইমান হয় আৰু আমি দুৰ্গা পূজাৰ এইটো বিশেষ আকৰ্ষণ ইয়াত ৰাৱণ বধৰ উপৰিও আমাৰ আপোনালোকে মঞ্চত দেখিছে নিশ্চয় ইয়াত ডিজে বাজি আছে লাইটিং হ'ব আৰু আজি এই অনুষ্ঠানত আমাৰ পাটাচাৰুচি বিধানসভা সমষ্টিৰ বিধায়ক মাননীয় কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া আহি আছে আৰু ইউটিউবাৰ ইতিমধ্যে ডিম্পু বড়ো আহি পাইছে আৰু মিডিয়াৰ গোটেইকেইটা চেনেল ইতিমধ্যে সাজু হৈছে প্ৰচাৰ কৰাৰ কাৰণে গতিকে সকলোৱে আহক তিহুৰে ৰাৱণ বধ চাওক আৰু নিজে মানে এটা এনজয় লওক আৰু এনেকৈ উৰুৱাই দিলে আকাশ বন্তি তো আকাশ বন্তিৰে আমাৰ ইয়াতে তাৰমানে আৰম্ভণি কৰা হ'ল মানে ফুলজাৰি মাৰি দিলে আৰু আকাশত কিবা কিবি হ'ব আৰু তো এনেকৈ 50-60টামান ফুলজাৰি একেলগে মাৰি দি কিনে আৰম্ভ কৰি দিলে বোমা মাৰা অনুষ্ঠান
আৰু এনেকৈ লাখ লাখ টকাৰ বোমা মাৰি কিনে এতিয়া জ্বলাব লাগে আমাৰ ৰাৱণটো। এনেকৈ হাজাৰ হাজাৰ মানুহৰ মাজৰ পৰা ওলাই আহিলোঁ আৰু ইয়াৰে মাজত এটা আছে বগলী, আপোনালোকে দেখা নাপাব হয়নে যতীন ভাই? কিন্তু ভাই যাব পাৰিম না? বা ভাই যাম, এই বতৰত আম নাপায় সেইকাৰণে যাম পাইছো। বাপাৰে ভাই বেলেগ আৰু এনেকৈয়ে চাই কিনে আহিলো বিজয়া দশমী, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলো সকলো আমাৰ গাঁৱৰ পৰা আদি কৰি বিহুত কেনেকুৱা কি হ'ল সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিলোঁ। তো এইটো ভিডিঅ' এইখিনি আছিল, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, যদি নতুন ছাবস্ক্ৰাইব কৰিব, লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। তেতিয়ালৈকে টাটা বাই বাই, কলিকাতা বম্বাই, লগ পাম নেক্সট ব্লগত। আৰু যি আহি আছে আছে, ধামাকা আহি আছে, কি আহিছে নাজানো, দিয়ক বাই বাই।